বাতৰি শিৰোনাম দখল কৰা ৰূপহীয়া সমষ্টিৰ কেইটামান বিশেষ পুখুৰী। মই প্ৰথমে পুখুৰীকেইটাৰ দৃশ্যাংশলি দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু এইটোৱে হৈছে ৰূপহীয়া সমষ্টিৰ সেই বিশেষ পুখুৰীটো, যিটো পুখুৰী ৰূপহীয়া সমষ্টিৰ মূল সোণাই চাইদৰীয়া পথত সৃষ্টি হৈছে। সেইবাবে এই পুখুৰীটো হৈ পৰিছে বিশেষ। হয়তো লোক নিৰ্মাণ বিভাগ আৰু স্থানীয় জনপ্ৰতিনিধিয়ে এই পুখুৰীত হয়তো মাছ পোহাৰ মন মেলিছে। বছৰ বাগৰিছে, দিন বাগৰিছে, কিন্তু ৰূপহীয়া সমষ্টিৰ আজিও বাট পথ সলনি হোৱা নাই। সলনি হৈছে, কেৱল সলনি হৈছে পথ গুচি পুখুৰীৰ সৃষ্টি হৈছে। ৰাইজৰ তীব্ৰ ক্ষোভ, হয়তো তেওঁলোকে ইয়াৰ যোগে এই ডেক্সি লৈ আহিছে, জাল লৈ আহিছে আৰু ইয়াৰ দ্বাৰা তেওঁলোকে যেন এই পথৰ মাজতে তেওঁলোকে মাছ মাৰিবলৈ ওলাই আহিছে। ইয়াৰ প্ৰতি এক তথাপিও বিভাগীয় কৰ্তৃপক্ষ আজিলৈকে গা নলৰিল। দিন বাগৰিল, বছৰ বাগৰিল, বছৰ পাৰ হৈ গৈ আছে, কিন্তু আজিও বাট পথ সলনি হোৱা নাই। স্থানীয় লোক আছে, মই তেওঁলোকৰ পৰা মন্তব্য ল'ম, কি ক'ব? পথ গুচি পুখুৰী হ'ল, উন্নয়ন বুলি একো নহ'ল, কি ক'ব? উন্নয়নৰ নামত খালি ভুপুলা। আমি যে দেখা পাইছোঁ বিগত দুটা বছৰ ধৰি আমাৰ হেৰি, আমাৰ কংগ্ৰেছৰ বিধায়ক নুলহুদা চাহাব আমাৰ ইয়াত নেতৃত্ব কৰি আছে, এই যে একমাত্ৰ পথ চোৱা যায় আমাৰ সোণাই চাদিৰে ৰাস্তা, আমাৰ ৰূপহীয়া সমষ্টিত সোমোৱাৰ লগে লগে এই ৰাস্তাখন আৰম্ভ হৈছে। এই ৰাস্তাখনৰ অৱস্থা এনেকুৱা বেয়া অৱস্থা, আজি ইয়াত ৰাইজে মাছ এৰিছে, আকৌ কোনোবাই বুৰ ৰোপণ কৰি আছে। আমাৰ ৰাইজ এনেকুৱা অৱস্থা এতিয়া বৰ্তমান, এই এক আঁঠুলৈকে পানী এই ৰাস্তাৰ মাজত, মেইন ৰাস্তাটোৰ মাজতেই এক আঁঠুলৈকে পানী। আমাৰ সাংসদ গৌৰৱ গগৈয়ে খালি ইলেকশ্যনৰ সময়ত আহি ভোট লৈ গুচি যায়, পিছত এই ৰাইজৰ যে কি অৱস্থা ৰাইজৰ এদিনা কোনো খবৰ নলয়। একেই কণ্ডিশ্যন আমাৰ বিধায়ক নুলহুদা চাহাবৰ, দুটা পিৰিয়ড ধৰি আমাৰ পৰা ৰাইজৰ পৰা ভোট লৈ গুচি গৈছে, কিন্তু ইলেকশ্যন যোৱাৰ পিছত এদিনো আহি এই ৰাইজৰ যে কি অৱস্থাত আছে খবৰ নলয়। আমি মানে ৰূপহীয়া সমষ্টিৰ এটা চুকত পৰি গৈছোঁ কাৰণে আমাক মানে কোনেও দেখা নেদেখে, খালি ইলেকশ্যনৰ সময়ত খালি আহি আমাৰ সহজ সৰল মানুহৰ পৰা ভোট লৈ গুচি যায়। আমাৰ ৰাস্তাৰ অৱস্থা এই অৱস্থা, এই ৰাস্তাত আজি মানুহে মাছ এৰিছে, মাছ ধৰিব ওলাইছে, ইয়াত বৰষুণ লগাই আছে, আমাৰ গাড়ী মটৰ চলিব নোৱাৰে, প্ৰত্যেক দিনাই ইয়াত টমটম আছে, এই টেম্পু আছে, এক্সিডেণ্ট হৈ আছে, মানুহ দুখ পাই আছে। গতিকে এইটো ৰাস্তালৈ আমি বহুত যন্ত্ৰণাত ভুগি আছোঁ। এই ৰাস্তাটো যেনেকৈ নহওক, এই ৰাস্তাটো আমাৰ চৰকাৰে অলপ চকু দিব লাগে। আমাৰ চৰকাৰে বৰ্তমান বহুত ভাল কাম কৰি আছে ৰাস্তা ঘাটৰ কাৰণে, কিন্তু আমাৰ ৰূপহীয়া সমষ্টিৰ হোৱাৰ কাৰণে, আমি ৰূপহীয়া সমষ্টিৰ বাসিন্দা হোৱাৰ কাৰণে আমাৰ দুৰ্ভাগ্য, যাৰ কাৰণে নেকি আমাৰ এই ৰাস্তা ঘাট আজিলৈকে এনেকুৱা অৱস্থা হৈ আছে। গতিকে চৰকাৰক আমি আপত্তি জনাওঁ, অতি সোনকালে আমাৰ এই ৰাস্তাখনৰ কাম অতি সোনকালে কৰি মেৰামতি কৰি দিব লাগে, নহ'লে আমাৰ ৰাইজ চলাচল কৰাত বহুত অসুবিধা হৈ আছে। এয়া আছে স্থানীয় লোকৰ এক ক্ষোভ। বিগত বহু বছৰ গ'ল, চৰকাৰ সলনি হ'ল, বিভিন্ন বিধায়কৰো প্ৰতিটো টাৰ্ম, দুটাকৈ টাৰ্ম বিধায়ক আছিল, সাংসদ আছে, তথাপিও কিন্তু বাট পথ কোনো ধৰণৰ সলনি হোৱা নাই। এই পথৰ কাষতে বিভিন্ন বিদ্যালয় আছে, মহাবিদ্যালয় আছে, বিভিন্ন ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে প্ৰতিটো মুহূৰ্ততে, তেওঁলোকে বিভিন্ন বিপদসংকুল যাত্ৰাৰে এই ৰাস্তাৰে অহা যোৱা কৰিবলগীয়া হয়। বিভিন্ন ব্যৱসায়ী আছে, তেওঁলোকে ইয়াৰ পৰা বিভিন্ন ধৰণৰ শাক পাচলি বিভিন্ন স্থানলৈ ৰপ্তানি কৰে, কিন্তু সেই ক্ষেত্ৰত এই পথৰ যি শোচনীয় অৱস্থা, যাৰ পৰিৱেশ ক্ষেত্ৰত কিন্তু গ্ৰাম্য অৰ্থনীতিটো যথেষ্ট প্ৰভাৱ পেলাইছে এই গ্ৰাম্য অঞ্চলৰ যিসমূহ পথ। কিন্তু আজিলৈকে, আজি কোপতিকো গড়কাপ্তানী মন্ত্ৰী আছে, বিভাগীয় কৰ্তৃপক্ষ আছে, লোক নিৰ্মাণ বিভাগ আছে, কিন্তু আজিও তেওঁলোকৰ গা নলৰিল। স্থানীয় সাংসদ, বিধায়ক, কাৰো গা নলৰিল। আৰু এজন লোক আছে, মই তেওঁৰ পৰা মন্তব্য ল'ম, কি ক'ব? ছাত্ৰ ছাত্ৰী আছে, স্থানীয় লোক আছে, বিভিন্ন অসুবিধাৰ সন্মুখীন, কি ক'ব? সৰু সৰু ল'ৰা ছোৱালী স্কুলত যায়, এইবিলাক আহি পেলাই ইয়াত পৰি যায়। সৰু সৰু ল'ৰা ছোৱালী আমি তুলি পেলাই নি পেলাই সেয়া ধুই পেলাই স্কুলত পঠাওঁ। নুৰহুদা ইয়াত নাজত্ব কৰি আছে, কিন্তু নুৰহুদা এই ৰাস্তাটো নেদেখে। নুৰহুদা গো বেগ, নুৰহুদা গো বেগ, নুৰহুদা গো বেগ, নুৰহুদা গো বেগ। এয়া আছে স্থানীয় লোকৰ কথা। ৰূপহীয়া সমষ্টিৰ উন্নয়ন হৈছে, উন্নয়ন বুলি একো হোৱা নাই, উন্নয়ন হৈছে, পৰিৱৰ্তন বুলিবলৈ কেৱল পথ গুচি পুখুৰী হৈছে। এয়াই হ'ল সেই ৰূপহীয়া সমষ্টিৰ মূল বাট পথ। ধন্যবাদ।